গরম গরম চাহর লগত খাবলে ইয়া রেডি। মই মনমি মনমি কিচেন ব্লগছৰ আন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সকলোৱে ফুল চাম চাম কৰি আছিলে, কিন্তু আমাৰ এবাৰ ফুল নাই, যোৱা বছৰ পৰাই নাই, আচলতে লাগিবলৈও সময় নাই, ৰ'দটো ইমান বেছি, এইবাৰটো কিমান গৰম ন, সেইকাৰণে আমি ছিজন ফ্লাৱাৰ আৰম্ভ কৰাই নাই। ৰ'দৰ পিছত এজাক বৰষুণতে গুটিবিলাক বেয়া হৈ গ'ল। আৰু আজি গুটি সিজা তিনি নম্বৰ দিন, সেয়া তিনি নম্বৰ নাই দুই দুই তিনি নম্বৰ দিন, তিনি নম্বৰ দিনা আপডেট দিছোঁ চাওঁ হওক। এইখিনি পাকছৈ, এইখিনি ধুনীয়াকৈ গজিছে আৰু মাটিত অলপ সিঁচিম, ৰ'দটো কমক, আৰু এইখিনি লেটুচ কেইটামান কেইটামান ওলাইছে আৰু গজিব। ধনিয়াখিনি ভাল নহ'লে গুটিখিনি বেয়া, তিনিবাৰ মই গজালি ওলাব নোৱাৰিলোঁ, আচলতে পুৰণা গুটি নেকি, নতুন গুটি আনিব লাগিব, তেতিয়াহে চাগৈ গজিব, অকণো একো লৰচৰে নহ'লে গেলি যোৱা নিচিনা হ'ল, তথাপিতো মই মাটিতে সিঁচি দিলোঁ। আৰু ধনিয়া গ'ল ফেলাৰ, এফালে আমাৰ মাষ্টৰনী পালেহি, পালোহে, আহোঁতে নৰসিংহ লৈ আহিছোঁ, পৰীক্ষা দি উঠি আছিলে, তাৰপিছতে এয়া পানী, আজি পানী সিহঁতি সদায় চেক হয়, শেষ হ'ল নাই, শেষ হয়, আজি বাৰু পৰীক্ষা ডিউটি দিনতে খাবলৈ সময় নাই, খাই দিছোঁ আৰু। পংখীয়ে বোলে মাছ বনাই আছে, মাথাটো বনাব পাৰিবা, পাৰিবি নাই বনাব, চাওঁ কি বনাই আছ বলচোন চাওঁ, মাছ ফ্ৰাই কৰিছোঁ, ভালে হ'ল, একদম লৰাবলৈ হৈছিলে, লৰাবলৈ হৈছিলে নি, মাথা আছে, মই নৰসিংহ দি বনাই দিম বাৰু, তই যদি নোৱাৰ, আৰু এইটো কি দি বনাবি, চৰ চৰি হেৰি সৰিয়হ দি, সৰিয়হ দি হয়নি, সৰিয়হ তিয়াই থৈছে, বিলাহী বিলাহী আৰু এটা দিলে ভাল হ'ব, আলহী আহিলে সেইকাৰণে আৰু অকণ বহলাই দিছোঁ আলহী, হয়নি, এমাহত ফুৰি আছেনে, কেতিয়া পালেহি, অলপ দেৰি, হয়নি, এতিয়া তাৰপিছত সেইকাৰণে পুত্ৰ বোৱাৰী সহিতে মাতি দিলে, অকলে অকলে অহা কাৰণে, হয়নে, হেৰি আকৌ বাইদেউ কি পৰীক্ষা চলিছে, সুধিছে, হ'লেও হাফ ইয়াৰলি চলি আছে, ঠিক আছে, বহুত গৰম উঠিছে, ইমানেই গৰম নহয়, আৰু বিশেষকৈ কাৰেণ্টডাল নাথাকে, গম পাইছেনে বাইদেউ, পৰীক্ষা হ'লত আৰু কাৰেণ্ট নাথাকিলে কেনেকুৱা লাগে, ল'ৰা ছোৱালীবোৰ কষ্ট, আমাৰো কষ্ট, সেয়াই আৰু, এতিয়া মই কাপোৰ কানি খোলা সলাওঁ, তাৰপিছতে মানে আজি এনেই দিনত দাইল ভাত ভাজি আছিলে, আগবঢ়াই থৈ গৈছিলোঁ মই, আৰু এতিয়া সেইকাৰণে বাইদেউ আহিলে বোলে, এওঁ বোলে বাইদেউকনো কি সুদা ভাত খুৱাম, মাছ অকণকে আনিলে, সেইকাৰণে আপোনালোকে বনাইছে, আৰু বাইদেউ যেতিয়া আহিলে সেয়া তেতিয়া মানে এওঁ ভাবিলে যে বুকীহঁতকো মাতি দিওঁ, জ্যোতিকা বুকি আমাৰ বিভু বিধান বুলি কওঁ, বিভু মাতি দিলে আৰু, এতিয়া তাহাঁতি খাবলৈ আহিব বোলে, একো নাই সুদা মাছ পংখে বনোৱা মাছ ভাত আৰু, মাথা দুফাল আছে, মই মানে আহিবলৈ লওঁতে ইহঁতি ফোন কৰিলে যে এনেকুৱা এনেকুৱা প্ৰগ্ৰেম হৈছে, তাৰপিছতে আমাৰ আকৌ স্কুলত নৰসিংহ পাত ঢেৰ গছ ঢেৰ, খাবলৈ মন গ'লে স্কুলৰ পৰাহে আনো, গতিকে মই নৰসিংহ পাত কেইখিনিমান লৈ আনিলোঁ, গতিকে মাথাখিনি তাতে বনাই দিম আৰু, ঠিক আছে, কাপোৰ কানি ওলাই ভালকৈ অকণমান ফ্ৰেছ হৈ লওঁ, মাছ বনালোঁ, বনাই এইফালে মাছ চাছ বনালোঁ, একদম বনাই মেলি বহিহে ভিডিঅ' কৰিছোঁ, ময়ো কাপোৰ সলমকে দেই, মই গৰমত কিবা এটা পিন্ধি পেলাই আৰু মানে বনাই ল'লোঁ, তাৰপিছত ইহঁতি আহি পালেহি, এইটো খুলিহে ওলাম পাই, মোৰ বৰ লাজ লাগে, কি বনালে খাইছোঁ, এয়া আলহী আহি গ'ল, ফ্লিপকার্ট কি কৈছে
চুবলে নিদিয়ে ন মাকক, সেইটো কাৰণে চুই যায় আকৌ। থেকেৰা সৰিয়হ দি পেলাই আমাৰ ছোৱালীয়ে বনালে দেই, জনা হৈছে উস্তাদ। বুট দাইল আৰু এফালে বটল প্ৰায় বেচন অকণমান খেলেপি আছে নৰসিংহ জোল। আৰু আমাৰ আলহী আস্তাদ খোৱা বাইদেউ খাওক, মইও বহি দিম। আমাৰ ককা আকৌ দেৰিকৈ খাব বোলে, ককাই নাতিনীয়াক ওপৰ হেৰি কৰিছে, অ পাপা অ এনেকুৱা চিনি পায়, সেয়া পাপা হয়ো আকৌ এইটো সৰুতে বুকি, সেই কোন সেইটো কোন সেইটো কোন বুকি দাদা নে বুকি পাপা, অ বুকি দেউতা, এইটো এইটো কোন সেইটো কোন অ বুকি দেউতা, অ ভাত পানী খালো, ভাত পানী খাই আজৰি হৈ মই ভিডিঅ' এডিট কৰিম হা। আৰু পৰীক্ষা ডিউটি থাকিলে সঁচাকৈ বৰ আমনি লাগে, 3 ঘণ্টা এনেই আৰু বাকী ক্লাছ কৰিবলৈকে ভাল পাওঁ দেই। থাকি মেলি গৰমটো আজি গুপগুপনি গৰম এটা আছে, এনেকুৱাই মূৰটো টিং টিঙাইছে, মই ভাবিলোঁ অকণমান মাছাজটো লৈ লওঁ। এই মাছাজটো ল'লে ইমানেই ভাল লাগে নহয়, সঁচাকৈ খুবেই ভাল লাগে। তাৰপিছত আৰু এতিয়া মই লৈছোঁ নহয়, দেখিলে চববোৰ চাপি গুচি আহিব, ইমানেই ভাল লাগে। এইটো হৈছে আগাৰৰ হেড এণ্ড স্কেল্প মাছাজাৰ, যদি আপোনাৰ ষ্ট্ৰেছ বাঢ়ে তেতিয়াও আপুনি ল'লে বহুত আৰাম লাগি যায়, ৰিলেক্স ফিল হয়, মূৰ চুৰ বিষালেও ল'ব পাৰিব। স্কেল্পৰ কাৰণে ভাল, আচলতে ব্লাড চাৰ্কুলেশ্যনটো বৰ ধুনীয়াকৈ আহি যায়, গতিকে তেল মালিচ কৰোঁতেও কৰিব পাৰে আৰু শ্বেম্পু কৰোঁতেও ডিপ ক্লিন হ'বলৈ আপোনালোকে শ্বেম্পু লগাইও ইউজ কৰিব পাৰে, কাৰণ এইটো পানী লাগিলেও একো বেয়া নহয়। মই দেখাই দিছোঁ ৰ'ব কেনেকৈ ইউজ কৰে, এইটো ভালকৈ দেখাই দিছোঁ। এইটো হৈছে আগাৰৰ হেড এণ্ড স্কেল্প মেছাজাৰ, ৰিচাৰ্জেবল আৰু ৱাটাৰপ্ৰুফ। পিছফালে 4টা এয়া চিলিকন হেড দিয়া আছে, যিটোৱে আমাৰ স্কাল্পখন ধুনীয়াকৈ মাছেজ কৰে। এই 4টা হেড ক্লকৱাইজ আৰু এণ্টি ক্লকৱাইজ ঘূৰি থাকে। চিলিকনৰ হেডছকেইটা খুব ভাল কোৱালিটিৰ হয় বাবে চুবলৈও খুব ভাল আৰু মাছাজ কৰোঁতে বহুত আৰাম লাগে। এইডাল হ'ল ইয়াৰ চাৰ্জাৰ, মেগনেটিক হয়, লগাই দিলে ধুনীয়াকৈ লাগি যায়, আমাৰ স্মাৰ্ট ৱাটছবিলাকৰ নিচিনা। এইটো হ'ল পাৱাৰ বাটন, দেখিছেনে মই অন কৰি দিলোঁ আৰু ধুনীয়াকৈ হেডছকেইটা ঘূৰি গ'ল। ইয়াত মুড আছে, এটা স্পীডত আপোনালোকে মাছাজ ল'ব পাৰে আৰু এটা শ্ল' মুডতো ল'ব পাৰে, আৰু ইচ্ছা কৰিলে আপোনালোকে এইকেইটা খুলি পেলাই ভালকৈ ধুবও পাৰে। এনেও ডাইৰেক্ট মেচিনটো দিও ধুব পাৰে, কাৰণ যিহেতু ৱাটাৰপ্ৰুফ হয় আৰু খুলি ধু বুলি ক'লেও ধুব পাৰে। মই এনেকৈ এয়া মাছাজ লৈছোঁ, চাওক খুব বেছি আৰাম লাগে, মানে আপোনালোকে ইউজ কৰিলেহে গম পাব এনেকুৱা ধুনীয়া আৰাম লাগে। মই মাজতে এবাৰ সেয়া মন কৰিছিলে চাগে, জ্যোতিকাক দেখুৱাইছিলোঁ, তাই লৈ পেলাই এৰিবলৈকে মন কৰা নাই, আৰু এতিয়া মই অকণমান স্পীডত দিছোঁ, যদি কিবা ভাগৰ চাগৰ লাগে ভাল লাগি যায়। আৰু ইউজ কৰাৰ পিছত আপোনালোকে এনেকৈ ধুবও পাৰে বা খুলিও ধুব পাৰে, আৰু যদি আপোনালোকক লাগে বুলি কয় মই ডেছক্ৰিপশ্যনত লিংক দি থ'ম, কিনি ল'ব পাৰিব। কিবা নিমখীয়া এটা বনাওঁ চাউলত খাবলৈ, ভাল কিবা এটা খাবলৈ আচলতে মন গৈ আছে। মই আধা কাপ আটা ল'ম, আধা কাপ ময়দা ল'ম, আপোনালোকে অকল ময়দাও ল'ব পাৰিব বা অকল আটাও ল'ব পাৰিব হেল্ডি হ'বলৈ, গতিকে মই বনাওঁ। আধা কাপ দিছোঁ আটা, আধা কাপ ময়দা দিছোঁ, অকণমান ৰিফাইন তেল প্ৰায় 4 চামুচমান দিব লাগিব, মানে সৰু চামুচেৰে দেই। আৰু এইখিনি ভালকৈ মই তেলখিনি সানি ল'ম, অলপ অলপকৈ পানী দি পেলাই লুচি যেনেকৈ বনাওঁ বা নিমকি বনাওঁ তেনেকৈ মঠি ল'ব লাগিব, অকণমান মচমচীয়া হ'ব লাগিব ভাজোঁতে, সেইকাৰণে ৰিফাইনটো অকণমান সৰহকৈ দিব লাগে। ৰিফাইনখিনি সানাৰ পিছত শুকানে আপোনালোকে মুঠি আছিলে যদি মুঠিটো বান্ধে তেতিয়া জোখতে হয়, আৰু এয়া মোৰ সানি হৈ গ'ল, অকণমান দেৰি ৰাখিম। এতিয়া মই এটুকুৰা পনীৰ আছে, পনীৰ টুকুৰা দীঘলীয়া দীঘলীয়াকৈ একদম সৰু সৰু কৰি লৈছোঁ,
কারণ মই যেটো বস্তু বনাম বহুত সরু সরু লাছলে দেখিও ভাল পায় আর খাইও ভাল পাব। এনেকে পনিখিনি সরু করে ললো আর অকমান মই ইয়াত দিম রেড চিলি পাউডার, কাশ্মীরি চাট মশলা দিছো আর নিমখ অকমান দিছিলো, কাট হয়ে গল। আর এতিয়া অকমান চিজ কাটি লৈছো, পনিরৰ সাইজতে চিজ কাটি লৈছো। গ্রিন চাটনি হলে ভাল ফিলিংত দিবলে, গ্রিন চাটনি মোর নাই, এনেকেই বনাম। আর সরু সরু বল করে লৈছো এখন কাটা চামচত চাউল, মই এনেকে হাতখনে হেঁচা মারি লৈছো। আর এটুকুরা পনির, এটুকুরা চিজ, পনিরখিনি একদম টেস্টিকে আপনাদের ধুনিয়াকে সানি লব দে। আর এটা আঙুলিরে এনেকে রোল করে দিব, চাওক ইমান ধুনিয়া হয়। ইয়ার ফিলিংটো আপনাদের ইচ্ছা মতে করব পারে, যি দিও বলি কলে চিকেন দিব পারে, আলু পিটিকা দিব পারে, বা সবজি কিবা পাচলি ভাল পোৱা দিব পারে। আকৌ এবার মই দেখুৱাই দিছো, অকমান বল এটা লৈ আঙুলিরে পিটিকি মানে হেঁচি লব, তারপর ফিলিংটো দিয়ে এনেকে লুটিয়াই দিব। এই আসক বড় ধুনিয়া হয়, আর ভাজিলে যে আরো ধুনিয়া হয়। এতিয়া এনেকে গোটেইখিনি মই বনাই ললো, তেল গরম করে লৈছো আর এটা এটাকে দি একদম কম জুইত ভাজিব লাগিব, কারণ মচমচিয়া হলেহে খাই ভাল লাগে। জুইটো মই গরম করে পেলাই একেবারে কমাই রাখিছো, আর এটা বেচ মই বনাম। আর এইখিনি সব মচমচিয়া হয়ে গল, মই কাহি থৈছো অন্তরীক্ষলৈকে, মোলৈকে এয়াই হয়ে যাব। আর এটা টেস্ট করে চাই লও, সিও করেছে মও করেছো। আপনাদের ইয়াত সরু সরু চিকেনের টুকুরাও দিব পারে, চিজ লগত দিব পারে, আর আলু পিটিকাও দিব পারে, পাচলিও দিব পারে, যিকোনো দিব পারে। আর মই এটা খাই দেখাও দেই, বুড়া মচমচ হয়েছে। সৰু ল'ৰা ছোৱালীৰ টিফিনতো দিব পাৰিব, আৰু আবেলি চাহ কাপ দিয়ে মজা লাগিব। টমেটো কেচাপ নাইবা চাটনিৰ লগত খাব, মেয়নিজৰ লগতো খাব পাৰে। পটাপট চাহ বনাওঁ, এইটো আচলতে অন্তৰীক্ষ মইহে খাম। এও নাই ওলাই গৈছে, আৰু আটলান্টাক এয়া খুৱাই নাই বহুত দিন, খাবলৈ নিদিওঁ। আচলতে এয়াৰ ফ্ৰাই কৰাহেঁতেন খাব পাৰিলেহেঁতেন, ময়দা নিদিয়াহেঁতেন, কিন্তু তাই আচলতে অন্তৰীক্ষলৈকে মোলৈকে এয়া হৈ যাব। আৰু এইখিনি এনেকৈ থৈ দিম, এওঁ গৰমে গৰমে ভাজি দিম। আৰু এনেকৈ থৈ পেলাই ফ্ৰিজত থৈও দিব পাৰে, আগদিনাখনে ৰাতি প্ৰিপেয়াৰ কৰি ৰাতিপুৱা বনাই টিফিনতো দিব পাৰিব। আৰু সেয়াই, এইখিনি এতিয়া পিছত মই এওঁক ভাজি দিম, আৰু এইখিনি তাৰিখে মই চাউলৰ লগত খাম। আৰু আজি ভিডিঅ'টো ইমানতে সামৰো, যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।